আজি আমার ইয়াত বিয়া আছে, বিয়া আমি বিয়া খাবলৈ আহিছোঁ। চাওক কি ডিজাইন কৰিছে, আপোনালোকে চাব পাৰে, ধুনীয়া ডিজাইন কৰিছে। আৰু ভিতৰটো আপোনালোকক দেখুৱাব চেষ্টা কৰিম, মানে দেখুৱাম বিয়া খাব আহিছোঁ। এতিয়া আমি লাইন পাতিব লাগিব, কি খাই আছে সেই তেনেকৈ লাইন পাতি পাণ বা যাব লাগিব, এতিয়া পাণ আনি কিবাকে ঘূৰি ঘূৰি যাব লাগিব। ব্যতিক্ৰমী বিয়া লোক আমি উপভোগ কৰোঁ সকলোৱে, সকলোৱে মানে ৱেইট কৰিছোঁ, মানে লাইন পাতিছোঁ। এতিয়া তাকে লৈকে তালৈকে যায় ডিছ লগাব, ডিছ ল'ব লাগিব, ডিছ লৈ পিছত এনেকৈ লাইন পাতি দিব লাগিব। আপোনাক কৈ দিছোঁ আগতে আমাৰ লগত আছে অলিন্দা, এই ভাৰত হেল্পম লাইন পাতিছে সকলোৱে। আমি এতিয়া আহি ল'বলৈ ভাগত টান হৈ গৈছে, এই ৰূপম আমাৰ, এইটো অলিন্দ, এইটো বাপু, আহি গৈছোঁ আৰু এই দিছিলোঁ আমাৰ লাহে লাহে। আৰু বহুত দূৰ আছে, তাকে খানা খায়ে থাকিব লাগিব, কিমান খানা খাবা। এইটো ধুনীয়া মুক্তি দিছে, এইটো চবে লাইন মাৰি আছে, মানে লাইন পাতি আছে, পানী মৰি আছে, পানী লাইন আহি গৈছোঁ আৰু লাহে লাহে। দুঘণ্টাই পুৰা খাইছে, এয়া চাওক প্লেট চেঞ্জ কৰি পেলা, এইটো আমাৰ লিটুদা, লিটুদা কি খাইছে আইচক্ৰীম, মোৰ হাততো আইচক্ৰীম আছে, মাজুদা আইচক্ৰীম যিহেতু খাইছে, আৰু নন ভেজ কিলা ইফালে আমাৰ হিৰক নাইচ টু মিট ইউ ব্ৰ, খাওক লাঞ্চ কৰবা।